বদৰুদ্দিন মৌলানা বদৰুদ্দিন আজমলাই বিগত কিছুদিন ধৰি ব্যাপক মাত্ৰাত সাম্প্ৰদায়িক মন্তব্য কৰি আহিছে। সেইদৰে কালি এগৰাকী কংগ্ৰেছী বিধায়কে জলেশ্বৰ কংগ্ৰেছৰ বিধায়কগৰাকীয়েও কৰিছে সাম্প্ৰদায়িক মন্তব্য। এই ধৰণৰ আচলতে সাম্প্ৰদায়িক ৰাজনীতিয়ে এক আৰম্ভ হৈছে যিটোৱে অশুভ বাৰ্তা কঢ়িয়াই আনিছে। ইয়াকে লৈ শিৱসাগৰতো তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে। মোৰ কাষত বৰ্তমান আছে শিৱসাগৰ সমষ্টিৰ বিধায়ক তথা ৰাইজ দলৰ সভাপতি অখিল গগৈ। অখিল গগৈয়ে এই সন্দৰ্ভত কি ক'ব? বদৰুদ্দিন আজমল তেখেতে যিখিনি কথা কৈ আছে, এই কথাখিনি কেৱল সাম্প্ৰদায়িক কথাই নহয়, এই কথাখিনিয়ে আমাৰ অসমৰ সমাজখনক, আমাৰ অসমৰ বিভিন্ন জাতি ধৰ্মৰ মানুহ একেলগে থকা সমাজখনক চিৰকালৰ কাৰণে বিভক্ত কৰাৰ কাৰণে ই এটা স্থায়ী কাৰক ৰূপে ব্যৱহাৰ হ'ব পাৰে। আচলতে আমি সকলোৱে জানো যে এইখন এখন মেট ফিক্সিং এখন খেল। আপোনালোকে সকলোৱে জানে যে আগতীয়াকৈ বিজেপি আৰু AIDF দুয়োটাই কথা পাতি এই কামটো কৰি আছে। নিৰ্বাচন অহাৰ লগে লগে সাধাৰণতে এনেকৈ হয় বিজেপিৰ মানুহ এজনে, নহ'লে AIDF মানুহ এজনে, আৰু বিশেষভাৱে বদৰুদ্দিন আজমল আৰু বদৰুদ্দিন আজমলৰ ফেমিলিয়ে এনেকুৱা ধৰণৰ এটা সাম্প্ৰদায়িক বক্তব্য প্ৰকাশ কৰি দিয়ে যিটোক লৈ বিজেপিয়ে আকৌ সেই গোটেই বস্তুটোক লৈ খেলি থাকে গোটেই নিৰ্বাচনটো। এইবাৰো আমি দেখিছোঁ যে 2024 চনৰ লোকসভা নিৰ্বাচন অহাৰ লগে লগে বদৰুদ্দিন আজমলে যিবিলাক বক্তব্য প্ৰকাশ কৰিছে এইবিলাক কেৱল সাম্প্ৰদায়িক নহয়, এইবিলাক দুটা জনগোষ্ঠীৰ মাজত, দুটা ধৰ্মীয় জনগোষ্ঠীৰ মাজত সংঘাত লগোৱাৰ বক্তব্যই কেৱল নহয়, এইবিলাকে আমাৰ গোটেই ছ'চিয়েল ফেব্ৰিকটো, আমাৰ সামাজিক ব্যৱস্থাটোৰ ওপৰত আক্ৰমণ কৰিব পাৰে আৰু সেইকাৰণে এইটো সম্পূৰ্ণৰূপে সমাজখন ধ্বংস কৰিব পৰা এটা সাম্প্ৰদায়িক বিষবাষ্প। মই ভাবোঁ যে সুপ্ৰিম কোৰ্টে নিৰ্দেশ দি থৈছে যে এনেকুৱা কোনো বক্তব্য যদি কোনোবাই প্ৰকাশ কৰে তেতিয়াহ'লে তেওঁলোকৰ ওপৰত স্বমত গোচৰ থানাই ৰুজু কৰিব লাগে, অসম পুলিচে বা পুলিচে ৰুজু কৰিব লাগে। কিন্তু দুৰ্ভাগ্যৰ কথা আমি দেখিবলৈ পাইছোঁ যে অসম পুলিচ, অসমৰ প্ৰশাসন, অসমৰ চৰকাৰ কোনেও এই বক্তব্যৰ ওপৰত কেতিয়াও স্বমত কোনো এনেকুৱা ধৰণৰ গোচৰ ৰুজু কৰা নাই। তাৰ অৰ্থটো হ'ল যে বিজেপি চৰকাৰে বিচাৰিছে যে বদৰুদ্দিন আজমলে এনেকুৱা ধৰণৰ বক্তব্য প্ৰকাশ কৰক যাতে বদৰুদ্দিন আজমলৰ এই বক্তব্যক লৈ যাতে তাত আৰু জলাজুইত জিও ঢালি যাতে বিজেপিয়ে 2024 চনৰ কাৰণে হিন্দু মুছলমানৰ ৰাজনীতিখন কৰিব পাৰে। এই কামটোৰ কাৰণে আচলতে বিজেপি আৰু AIDF এই দুয়োটা দলে লগ লাগি আচলতে এই কাম কৰি আছে। আমি দেখিবলৈ পাইছোঁ যে বদৰুদ্দিন আজমলে এটা বক্তব্য প্ৰকাশ কৰে, তাৰপিছত হিমন্ত বিশ্ব শৰ্মা আৰু পীযুষ হাজৰিকাহঁতে বক্তব্য প্ৰকাশ কৰে আৰু এনেকৈ গোটেই সাম্প্ৰদায়িক বিভাষ্প বিয়পাই দিয়া হয়। কংগ্ৰেছৰ এগৰাকী বিধায়ক আফতাবুন মোলায়ো কিন্তু তেওঁ পিছপৰি থকা নাই। তেওঁ নামঘৰীয়া কংগ্ৰেছীৰ যিগৰাকী বিধায়ক, জলেশ্বৰ বিধায়ক, তেওঁ কিন্তু কৈছে হিন্দুৱেহে বেয়া কাম কৰে, নামঘৰীয়াই অপকৰ্ম কৰে, হিন্দু ধৰ্মৰ সাধু। মই ভাবোঁ যে তেনেকুৱা যদি বক্তব্য প্ৰকাশ কৰিছে, মই বক্তব্যটো শুনা নাই দেই, কাৰণ মই আপোনালোকে দেখিছে মই সমষ্টিৰ কামতে লাগি আছোঁ, মই বক্তব্যটো শুনা নাই। কিন্তু যদি সঁচাকৈ প্ৰকাশ কৰিছে তেতিয়াহ'লে ইমিডিয়েটলি বদৰুদ্দিন আজমলক যেনেকৈ গ্ৰেপ্তাৰ কৰিবৰ কাৰণে আমি দাবী উত্থাপন কৰিছোঁ এই মুহূৰ্তত, ঠিক তেনেকৈ যিজনে এই বক্তব্য প্ৰকাশ কৰিছে তেওঁকো অনতিবিলম্বে, যদি এনেকুৱা সাম্প্ৰদায়িক বক্তব্য প্ৰকাশ কৰিছে অনতিবিলম্বে তেওঁকো গ্ৰেপ্তাৰ কৰাৰ ব্যৱস্থা গ্ৰহণ কৰিব লাগে। হয় গীতাশ্ৰী, এয়া হৈছে অখিল গগৈ ভাষ্য যে যিয়ে আচলতে এনেধৰণৰ সাম্প্ৰদায়িক বিষবাষ্প বিয়পৰ পৰা মন্তব্য কৰে তেওঁলোকক গ্ৰেপ্তাৰৰ দাবী জনাইছে শিৱসাগৰৰ বিধায়ক অখিল গগৈয়ে। কাৰণ